কারণে আমার এই এজোকে মানে চাৰিশ পাঁচশ দশশ মাৰি দিছোঁ, এইটো মই ডাঙৰ পাপ কৰিছোঁ, অপৰাধ কৰিছোঁ এজন দেশৰ প্ৰধানমন্ত্ৰীৰ বাবে। এইখিনি বাক্য মই যোৱা বছৰ ক'ব নালাগিছিল, আৰু অৰ্থাৎ মোক কিন্তু ক'বলৈ কোৱা হৈছিল। মই সাধাৰণ এজন কৰ্মী হিচাপে আছিলোঁ আৰু সেই কৰ্মী হিচাপে মোক নিৰ্দেশনা দিয়া হৈছিল কংগ্ৰেছৰ নেতা কোন, মইতো কৰ্মীয়ে আছিলোঁ সেইসময়ত, সেইসময়ত নেতা কোন আছিল, নেতা আছিল সেই দেৱশ্ৰীকা ৰিপুণ বৰা, এই প্ৰদ্যুৎ বৰুৱা, ৰকিবুল হুছেইন, ৰাণা গোস্বামী, এই তেওঁলোকে ডাঙৰ ডাঙৰ নেতাসকলে নিৰ্দেশ আমাক দিছিল যে এনেকৈ এনেকৈ কৰিব লাগে, সেইখিনি কৰিছিল। তাৰ কাৰণে অপৰাধী আৰু সেই একেজন ৰূপজ্যোতি কুৰ্মী অপৰাধ বিচাৰি আঁঠুকাঢ়ি সেৱা জনাই আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বাবে আজি আমি দীঘায়ু তথা তেখেতৰ সুস্বাস্থ্য কামনাৰে আজি আজি আমি ঢেকেশ বৰনামঘৰ ভকত বৈষ্ণৱৰ বাবে দুলচা আগবঢ়াইছোঁ। আগৰ ভুলৰ বাবে মই ক্ষমা প্ৰাৰ্থী আৰু এয়া নিজকে আকৌ পুনৰ শৰ্মাই দিছোঁ। চাওক, মৰিয়নী সমষ্টিৰ উন্নয়ন মোৰ একমাত্ৰ লক্ষ্য। অসমৰ অন্যান্য মুখ্যমন্ত্ৰী মহোদয়ৰ লগত মোৰ এইটো চুক্তি হৈছিল যেতিয়া মই কংগ্ৰেছ ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টিত মই যোগদান কৰিছিলোঁ যে মোৰ সমষ্টিৰ উন্নয়ন আপুনি কৰিব লাগিব। তেখেতে কথা কি বিচাৰে সমষ্টিবাসী ৰাইজে, মাথো উন্নয়ন বিচাৰে, তেখেতসকলৰ সমস্যাবোৰ দূৰ হয়।